9 জুনত তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীয়ে শপত ল'ব ঠিকে, কিন্তু এইবাৰ বিজেপিয়ে নেপালে একক সংখ্যাগরিষ্ঠতা, ফলত অংশীদাৰী দলৰ সমৰ্থনৰ ওপৰত নিৰ্ভৰ কৰিব এন ডি এ চৰকাৰখনৰ স্থায়িত্ব। এনে প্ৰেক্ষাপততে বিজেপিৰ বাবে গুৰুত্বপূৰ্ণ হৈ পৰিল দুই দল। বিহাৰৰ নীতিশ কুমাৰ নেতৃত্বাধীন জে ডি ইউ আৰু অন্ধ্ৰপ্ৰদেশৰ চন্দ্ৰবাবু নেতৃত্বাধীন টি ডি পি। জে ডি ইউয়ে 12 আৰু টি ডি পিয়ে 16খন আসন লাভ কৰি পৰিগণিত হ'ল কিং মেকাৰত। স্বাভাৱিকতে কিং মেকাৰ হিচাপে এন ডি এত গুৰুত্ব বাঢ়িল এই দুই দলৰ। গুৰুত্ব বাঢ়িল নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডু। গতিকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শপত গ্ৰহণ নকৰোতেই দপ্তৰক লৈ দুই কিং মেকাৰে চলাইছে দৰ দাম। জে ডি ইউক লাগে কেইবাটাও গুৰুত্বপূৰ্ণ দপ্তৰ, লাগে কৃষি, ৰেল আৰু বিত্তৰ দৰে দপ্তৰ। বিচাৰিছে 4 কেবিনেট, 3 ৰাজ্যিক মন্ত্ৰী। ইফালে দপ্তৰক লৈ দৰদাম চলাইছে আন এজন কিং মেকাৰ চন্দ্ৰবাবু নাইডুৱে। 16জন সাংসদ জিকাই দিল্লীৰ ৰাজনীতিত গুৰুত্বপূৰ্ণ হৈ পৰা টি ডি পিয়ে বিচাৰিছে গুৰুত্বপূৰ্ণ দপ্তৰ। পথ পৰিবহণ, গ্ৰামোন্নয়ন, প্ৰতিৰক্ষাৰ দৰে দপ্তৰ লাগে টি ডি পি। বিচাৰিছে 4 কেবিনেট আৰু 4 ৰাজ্যিক মন্ত্ৰিত্ব। অৱশ্যে আনুষ্ঠানিকভাৱে দপ্তৰৰ প্ৰসংগ নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৱে কোৱা নাই যদিও এই লৈ সৰব চৰ্চা চলিছে নতুন দিল্লীত। কিং মেকাৰ হিচাপে নিঃসন্দেহে এই দুই নেতাৰ দাবীক কিছু সন্মান জনাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। 9 জুনৰ শপতগ্ৰহণৰ পিছতহে দপ্তৰ বিতৰণৰ দৃশ্যপট স্পষ্ট হ'ব যদিও বিজেপিয়ে নিজৰ হাততেই গৃহ, বিত্ত, প্ৰতিৰক্ষা আৰু বৈদেশিক পৰিক্ৰমাৰ দৰে গুৰুত্বপূৰ্ণ দপ্তৰ ৰখাৰ সম্ভাৱনাই অধিক। ইফালে দপ্তৰ আৰু মন্ত্ৰিত্ব কেন্দ্ৰিক সঘন আলোচনা অব্যাহত আছে টি ডি পি আৰু জে ডি ইউৰ ভিতৰচৰা। নিউজ ডেস্ক, News18, অসম নৰ্থ ইষ্ট। ন জুনত তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীয়ে শপত ল'ব ঠিকে, কিন্তু এইবাৰ বিজেপিয়ে নেপালে একক সংখ্যাগরিষ্ঠতা, ফলত অংশীদাৰী দলৰ সমৰ্থনৰ ওপৰত নিৰ্ভৰ কৰিব এন ডি এ চৰকাৰখনৰ স্থায়িত্ব। এনে প্ৰেক্ষাপততে বিজেপিৰ বাবে গুৰুত্বপূৰ্ণ হৈ পৰিল দুই দল। বিহাৰৰ নীতিশ কুমাৰ নেতৃত্বাধীন জে ডি ইউ আৰু অন্ধ্ৰপ্ৰদেশৰ চন্দ্ৰবাবু নেতৃত্বাধীন টি ডি পি। জে ডি ইউয়ে 12 আৰু টি ডি পিয়ে 16খন আসন লাভ কৰি পৰিগণিত হ'ল কিং মেকাৰত। স্বাভাৱিকতে কিং মেকাৰ হিচাপে এন ডি এত গুৰুত্ব বাঢ়িল এই দুই দলৰ। গুৰুত্ব বাঢ়িল নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডু। গতিকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শপত গ্ৰহণ নকৰোতেই দপ্তৰক লৈ দুই কিং মেকাৰে চলাইছে দৰ দাম। জে ডি ইউক লাগে কেইবাটাও গুৰুত্বপূৰ্ণ দপ্তৰ, লাগে কৃষি, ৰেল আৰু বিত্তৰ দৰে দপ্তৰ। বিচাৰিছে 4 কেবিনেট, 3 ৰাজ্যিক মন্ত্ৰী। ইফালে দপ্তৰক লৈ দৰদাম চলাইছে আন এজন কিং মেকাৰ চন্দ্ৰবাবু নাইডুৱে। 16জন সাংসদ জিকাই দিল্লীৰ ৰাজনীতিত গুৰুত্বপূৰ্ণ হৈ পৰা টি ডি পিয়ে বিচাৰিছে গুৰুত্বপূৰ্ণ দপ্তৰ। পথ পৰিবহণ, গ্ৰামোন্নয়ন, প্ৰতিৰক্ষাৰ দৰে দপ্তৰ লাগে টি ডি পি। বিচাৰিছে 4 কেবিনেট আৰু 4 ৰাজ্যিক মন্ত্ৰিত্ব। অৱশ্যে আনুষ্ঠানিকভাৱে দপ্তৰৰ প্ৰসংগ নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৱে কোৱা নাই যদিও এই লৈ সৰব চৰ্চা চলিছে নতুন দিল্লীত। কিং মেকাৰ হিচাপে নিঃসন্দেহে এই দুই নেতাৰ দাবীক কিছু সন্মান জনাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। 9 জুনৰ শপতগ্ৰহণৰ পিছতহে দপ্তৰ বিতৰণৰ দৃশ্যপট স্পষ্ট হ'ব যদিও বিজেপিয়ে নিজৰ হাততেই গৃহ, বিত্ত, প্ৰতিৰক্ষা আৰু বৈদেশিক পৰিক্ৰমাৰ দৰে গুৰুত্বপূৰ্ণ দপ্তৰ ৰখাৰ সম্ভাৱনাই অধিক। ইফালে দপ্তৰ আৰু মন্ত্ৰিত্ব কেন্দ্ৰিক সঘন আলোচনা অব্যাহত আছে টি ডি পি আৰু জে ডি ইউৰ ভিতৰচৰা। নিউজ ডেস্ক, News18, অসম নৰ্থ ইষ্ট।